শিকাতি সপোন বাতৰ তুমি চমকা পোহৰ জোনা আউলি বাউলি মন সাগৰ তুমি ধুতলা নীলাকা চাও ঘনে ঘনে যাও বাৰে বাৰে বিচাৰি উশাহৰ অনুভূতি, এই বেগটোত চাগে অনিমেষৰে কাপোৰবোৰ আছে নহয় জানো? মই তোক 5 মিনিট বুলি কৈছিলো নে নাই? এতিয়াও মোৰ 5 মিনিট হ'বলৈ 2 মিনিট 40 ছেকেণ্ড বাকী আছে। আৰু শুন, ঘৰত সকলোকে কৈ দিবি যে প্ৰিয়ম আহি আছে। বা, তুমি শুই আছা যে, তোমাৰ গাটো বেয়া নেকি? গা বেয়া নহয়, কিন্তু মই তোমালোকৰ দৰে বেছি দেৰি বহি থাকিব নোৱাৰোঁ। মোক অলপ ধৰি দিয়াচোন। অঁ, কাৰটো দি দিয়া না। স্কুল যোৱানে? তুমি কোন ক্লাছত পঢ়ি আছা? আগতে পঢ়িছিল, কিন্তু এতিয়া মই স্কুল নাযাও। কিয় নোযোৱা? মোক স্কুলত পঢ়াবলৈ মাৰ ওচৰত পইচা নাই, কিন্তু মোৰ স্কুল যাবলৈ বৰ মন যায়। তুমি বেছি দুখ নকৰিবা পম, তুমি মই একেই, ময়ো স্কুল যাব নোৱাৰোঁ। তোমাৰ দৰে মোৰো মন যায় স্কুললৈ যাবলৈ। এইটো লোৱা, খেলা লোৱা, খেলা। তই ইয়ালে কিয় আহিছ? যা ইয়াৰ পৰা। আৰু এইটো দে। জিৰ বস্তু তই নুচুবি। মা, সি এইটো নিজে লোৱা নাই নহয়, মইহে তাক দিছোঁ। কিয় দিব লাগে? আৰু তই মোলৈ ভেবা লাগি কি চাই আছ? মই তোক কি কৈছো তই গম পোৱা নাই? যাই আহ। মা, তুমি তাক কিয় এনেকৈ ক'লা? তাৰ গাত একো ভুল নাই, তাক মইহে মোৰ ওচৰলৈ মাতিছিলো। কি দৰকাৰ তোমাৰ সেইবোৰ কৰিবলৈ? আজি আজি মাতিলা,
আৰু তেনেকুৱা নকৰিবা। সিহঁতৰ লগত মিটিৰালি কৰাৰ তোমাৰ কোনো প্ৰয়োজন নাই। কিয় মা? মানে তেওঁ সন্মুখী দিহা গাড়ীখন নেদেখিলি? মই কিবা এটা ভাবি আছিলোঁ, হঠাৎ গাড়ীখন আহিল, একো কৰিব নোৱাৰিলোঁ। চাব, ইয়াতে বহ। তোৰ বেছিকৈ বিষাইছে নেকি? নাই, ইনজেকশ্যনটো লোৱাৰ পিছত অলপ কমিছে। তোক মই সদায় কওঁ, গাড়ীখন সাৱধানে চলাবি। আৰু তই গাড়ী চলাওঁতে কিহৰ চিন্তা ভাবনা? কিহৰ ইমান চিন্তা? নাই, এনেই আৰু। এনেই আৰু কথা ক'বলৈ আহে। শুনা কণ, হেৰি নহয়, তোৰ গাড়ীখন মই গেৰেজত থৈ আহিলোঁ, পিছে আজি দিব নোৱাৰিব। আৰু এটা কথা, তোৰ অকণমান খৰচো হ'ব কিন্তু। খৰচ হওক, কিন্তু ডাঙৰ যে এক্সিডেণ্ট নহ'ল, মানুহটো যে বাচিল, সেইটোৱে যথেষ্ট। তাকেইতো। হয় পুনাকণ, তই এতিয়া এনেকৈ বহিয়ে থাকিবি নে ঘৰলৈ যাবি? ব'ল ঘৰত থৈ ব'লা। নাই, মই ঠিকে আছোঁ। তই ঠিকে আছোঁ বুলি ক'লে নহ'ব নহয়, তই ঘৰত গৈ আৰাম কৰিলেহে বিষ চিষবোৰ কমিব। ব'ল আমি তোৰ ঘৰত আহিমগৈ। নাই নাই, নালাগে, মই নিজে যাব পাৰিম। নাকণ, তই পাৰিম বুলি ক'লেও আমি আকৌ তোক এইটো অৱস্থাত যাবলৈ নিদিম নহয়। আই বাইদেউ, এই ব'লচোন, ব'ল এক থৈ আহোঁগৈ, ব'ল। নাই নাই, মই পাৰিম। চুপ, ব'ল তোক ঘৰত গৈ সোমোৱাই থৈ আহিম। তই আমাৰ বন্ধু নহয় জানো, হা? ব'ল। অ বাইদেউ, ঐ এইটো চান্সতে আমি পুনাকণৰ ঘৰখনো চাই আহিম। ই আকৌ আমাক নিনিয়ে নহয়। আজি একেবাৰে চাহ তাহ খাইহে আহিম, বাপৰে। ব'ল ব'ল ব'ল, ব'ল ধৰি ল। বেগটো দে, মই ধৰো দে। এতিয়া নাকান্দিবা, ভুলটো তোমাৰে। মই তোমাক কৈছিলোঁ নহয় এইটো ৰুমৰ পৰা কলৈকো নাযাবা বুলি, তুমি কিয় গৈছিলা? মই ঘৰটো চাবলৈহে কৈছিলোঁ। এইটো ডাঙৰ মানুহৰ ঘৰ, গতিকে তুমি যাৰ তাৰ ৰুমত সোমাই নাযাবা, মোৰ লগতে থাকিবা দেই, হ'ব? হ'ব মা। অঁ, এইটোহে মোৰ ভাল ল'ৰা। একো নহয় অনুভূতি, তুমি এইবোৰ কি কৰিবলৈ লৈছা মই একো বুজি পোৱা নাই। আমি ইয়াত থকাটো যে সম্ভৱ হ'ব মই নাভাবোঁ। আমাৰ দুয়ো বাপেক মিলি কিহৰ আলোচনা কৰি আছে? কি আৰু আলোচনা কৰিম, তোৰ বিয়াৰ কথাকে আলোচনা কৰি আছো। ধেত তেৰিকা, মই ঘৰলৈ উভতি আহিছোহে, আকৌ খেদাৰ প্লেন চলিলেই ন? কোনফালে যাম কোৱা আকৌ, মইতো ঘৰটো চিনি নাপাওঁ নহয়। এই টোপনি গৈছে। এই পুনাকণক জগাই দে, নহ'লে আমি এনেই ঘূৰিব লাগিব ইয়াতে। হয় পুনাকণ, পুনা আমি কোনফালে যাম? কোনফালে মানে এইফালে চাগে। কি ক'লি? চাগে? এই চাগেটো কি আকৌ? তই কি নিজৰ ঘৰটো চিনি নাপাওঁ নেকি? কিয় নাপাওঁ? তেন্তে কোৱা আগতে কোনফালে যাম? লেফ্ট, লেফ্ট লৈ ল'ব। কি কৰোঁ মই এতিয়া? হে ভগৱান, কিবা কৰি বচোৱা তুমি। মই যে মিছলীয়া, এই কথাটো মই এনেদৰে পেটৰ আগত ধৰা পৰিব নোৱাৰোঁ। সঁচা কথাবোৰ এদিন মই নিজে পেটৰ আগত কওঁ। ঐ পুনা,
এতিয়া পিছে কোনফালে যাওঁ? রাইট লৈ লব। নো নো নো, সিধা সিধা সিধা। মই যদি প্রিয়মৰ বিয়াৰ কথা চিন্তা কৰিব লাগে, তেন্তে তয়ো বিন্দুৰ বিয়াৰ কথা ভাবিব লাগে। কেনেকৈ ভাবিবি? অ, ককায়েকে ৰাস্তাটো ক্লিয়াৰ কৰিব, তাৰপিছতে তাৰ বিয়াৰ কথা চিন্তা কৰিব পাৰিম। আমাৰ দুয়ো বাপেক মিলি কিহৰ আলোচনা কৰি আছে? কি আৰু আলোচনা কৰিম, তোৰ বিয়াৰ কথাকে আলোচনা কৰি আছো। ধেত তেৰিকা, মই ঘৰলৈ উভতি আহিছোহে, আকৌ খেদাৰ প্লেন চলিলেই ন? নাই নাই, মই ইমান সোনকালে বিয়া হোৱাৰ কথা ভবা নাই। আৰু দেউতা, তয়ো নাভাবিবি। হেৰো, মই নাভাবিলে ভাবিব কোনে? আজি তোৰ মাৰ থকা হলে সেইবোৰ দায়িত্ব মই তোৰ মাৰকে দিলোহেঁতেন। এতিয়া তোৰ মাৰ নাই যেতিয়া, সেইবোৰ কথাটো ময়েই চিন্তা কৰিব লাগিব। দেউতা, তই একো মন বেয়া নকৰিবিচোন। তই এনেকুৱা কৰিলে মায়ে কিন্তু তাত কষ্ট পাব। এইটোৱে মোৰ ঘৰ। বা বৰ ধুনীয়া ঘৰ দেখোন। বল, তোক ঘৰৰ ভিতৰত থৈ আহোঁ। নাই নাই, নালাগে, এইখিনি মই যাব পাৰিম। আৰু আপোনালোকে মোৰ বাবে কাম খতি কৰি বহুত কষ্ট কৰিলে। শুনা কণ, তই আমাৰ কষ্টৰ কথা চিন্তা কৰিব নালাগে। চা, তোক ঘৰৰ ভিতৰত থ'ম, চাহ বিস্কুট কিবা এটা খাম, তাৰপিছত ফুটি দিম আৰু। নাই নাই, আজি নালাগে দিয়ক, মই বেলেগ এদিন মাতিম। এনেও এনেকুৱা অৱস্থাত ঘৰ সোমালে মায়ে মোক গালিহে পাৰিব। হ'ব দে, তই বিচৰা নাই যদি নাযাওঁ। তই ভালকৈ যাবি আৰু দুপৰীয়া ঠাইখিনিত গৰম পানী দি সেক দিবি, বুজিলি? এ হ'ব, সি বুজিছে দে। সি এইখিনিৰ পৰা ঘৰলৈ অকল যাব পাৰিব যে বাকীখিনিও কৰিব পাৰিব। এইটো যাওঁ। ঐ, আমি গৈ থাকোঁ। কিন্তু পেটদা আৰু ৰত্নদাই যে মোক বেয়া পাইছে সেইটো মই বুজি পাইছো। কিন্তু মই কৰিম কি, মোৰ তাত উপায় নাই। কেনেকুৱা লাগিল মই নাজানো, কিন্তু মোৰ কিবা এটা ভাল নালাগিল। এই পোনাকণৰ দৰে যদি তোৰ কিবা এটা হ'লহেঁতেন, আমি ধৰ থবলৈ গ'লোহেঁতেন, তই কি বুলি ক'লিহেঁতেন? নালাগে নালাগে, নহ'ব, এনেকৈ ক'লিহেঁতেন নেকি? নকওঁ। কিন্তু সি বাৰে বাৰে সেইটোৱে কৈ থাকিল। কিবাটো খেলি মেলি আছে বেদ।
ৰত্নদাৰ বাৰু মোৰ ওপৰত সন্দেহ হৈছে নেকি? বাইদেউ, তোৰ কেনেকুৱা লাগিল মই নাজানো, কিন্তু মোৰ কিবা এটা ভাল নালাগিল। এই পোনাকণৰ দৰে যদি তোৰ কিবা এটা হ'লহেঁতেন, আমি ধৰ থবলৈ গ'লোহেঁতেন, তই কি বুলি ক'লিহেঁতেন, নালাগে নালাগে নহ'ব এনেকৈ ক'লিহেঁতেন নেকি? নকওঁ। কিন্তু সি বাৰে বাৰে সেইটোৱে কৈ থাকিল। কিবাটো খেলি মেলি আছেই বেদ। মোৰ মতে তাৰ খেলি মেলি ঘৰতে হৈ আছে। আৰু তাৰ এক্সিডেণ্ট হোৱাৰ কাৰণ হ'ল সি কিবা চিন্তা এটা কৰি আছিল। মোৰ মতে তাৰ ঘৰত ঘৰুৱা সমস্যা চলি আছে আৰু সেইবাবে আমাক তাৰ ঘৰত নিবলৈ সমস্যা হ'ল। আৰু কিছুদিনৰ পৰা বোলে তাৰ বাপেকো নিখোজ হৈ আছে। কাৰণ যিয়ে নহওক, মোৰ কিন্তু মুঠতে কিবা এটা ভাল নালাগে। ৰ মই আহি আছোঁ, ৰ। ৰত্নই কোৱাৰ দৰে অনিবেশে সঁচাই আমাৰ পৰা কিবা লুকুৱাইছে। সি কিবা মিছা মাতিছে নেকি বাৰু? অঁ বিন্দু, ক সোনকালে যাব লাগে। কিন্তু কিয়, কিবা হ'ল নেকি? অঁ হ'ব দে, মই গৈ আছোঁ। চাগে মোৰ মাতটো শুনিও নুশুনা ভাও জুৰিছে। প্ৰজ্ঞা, উশাহৰ ঠিকনা